হৈছে হিচাপে। এই গাঁওখনৰ নাম হ'ল 1 নং ডঙাৰগাঁও, জিলা তামুলপুৰ। গতিকে আজি এই গাঁওখনৰে এজন ল'ৰা অজয় মুৰ্মু নামৰ, যে আজি ইমান জৰজীৰ্ণ অঞ্চল বা জাগা বুলি ক'লেও ভুল নহ'ব, এইখন জাগাৰ পৰা আমাৰ অজয় মুৰ্মুৱে যে চাকৰি পালে বা সক্ষম হ'ল, তাৰ বাবে আজি সঁচাকৈ আমি আনন্দিত। এই গাঁওখনৰ আমি সমাজ বা কিছু আমি দল সংগঠনৰ মানুহো আছোঁ, তেখেতক আজি আমি সম্বৰ্ধনাও জনাইছোঁ। লগতে নিজৰ যি জন্মদাতা মা দেউতা, তেখেতক দুজনকো আমি আজি ধন্যবাদ জ্ঞাপন কৰিছোঁ। যে চৰকাৰৰ প্ৰক্ৰিয়াটো এইটোৱেই ক'ব খোজোঁ যে আমাৰ এই ভিতৰুৱা অঞ্চলৰ পৰা যে এইজন ল'ৰা পালে, তাৰ বাবে আমি চৰকাৰক মানে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এইখন জাগাৰ পৰাও যে এজন ল'ৰাক চাকৰি দিব পাৰিছে, তাৰ বাবে গভৰ্ণমেণ্টক অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি গাঁওবাসী হৈ। তাৰ অসুবিধা না, স্কুলত যাব পাৰি না, বৰষুণৰ সময়ত আমি এনেকুৱাকৈ স্কুলত গৈছিলোঁ, চাইকেল কান্ধত লৈ গৈছিলোঁ, তথাপিও পঢ়িছিলোঁ, হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰিছোঁ, গ্ৰেজুৱেট কৰি আছিলোঁ, এতিয়াতো গ্ৰেজুৱেট চাকৰি হৈছে যিহেতু বাদেই দিব লাগিব। আৰু যাতে আমাৰ এইফালৰ চলিকেইটা এটা ডেভেলপ হ'বলৈ চৰকাৰৰ তাত এটাই অনুৰোধ, যদি পাৰে পাৰে নহয় যদি দিবই লাগিব, এতিয়া এইফালে যিহেতু ডেভেলপটো সকলো ঠাইতে হ'ব লাগিব, মানে আমাৰ এইফালে নদীত মানে দলং দিব লাগিব, আৰু এইফালে ৰাস্তা একদম বেয়া, এতিয়া আপুনি যাব এতিয়া একদম এইফালে মুখ কৰি থাকিলে একদম এইফালে হৈ যাব, তাৰমানে এনেকুৱা ৰাস্তা অৱস্থা হৈ আছে একদম। মই ডঙাৰগাঁৱৰ পৰা বিলং কৰোঁ, ভিলেজ। তো মই এতিয়া সফল হৈছোঁ, ভালেই লাগি আছে, আৰু মা দেউতাও মোক ছাপোৰ্ট কৰিছে, ছাপোৰ্ট নহ'লেতো আজিকালি একোৱেই নহয়। আমি শুনিছোঁ এইখন গাঁৱত বৰ্তমানলৈকেতো ময়ে ফাৰ্ষ্ট, এতিয়ালৈকেতো এইখিনিত পোৱাই নাই কোনেও, সেইকাৰণে মই বহুত গৌৰৱ মই কি ময়ে ফাৰ্ষ্ট পাইছোঁ। আৰু মোৰ দৰে আৰু বেলেগক কষ্ট কৰক, মই যেনেকৈ কষ্ট কৰিছিলোঁ, আজিকালি কষ্টৰ অবিহনে একো নহয়, কষ্ট কৰিলে কিবা এটা পাবলৈ সক্ষম মানে আশা থাকে আৰু। আৰু এতিয়া চাকৰি পাইছোঁ যিহেতু, এতিয়া ময়ো অলপ ডেভেলপ হওঁ, আৰু মই চেষ্টা কৰিম এইফালে চলিকেইটা কেনেকৈ পাব, চাকৰিটো কেনেকৈ ল'ব পাৰিব, সেইকাৰণে মই অলপ সিহঁতক গাইড কৰিম, চেষ্টা কৰিম ভাল বনোৱাৰ কাৰণে। মোৰ এইটো মোৰ কৰ্তব্য হয়, এতিয়া মই মোক গাইড কৰাৰ কাৰণে মানুহ নাই আছিল, এতিয়া মই গাইড কৰাৰ কাৰণে সিহঁতক গাইড কৰাৰ কাৰণে মই যেনেকুৱা হ'লোঁ, এতিয়া অলপ হ'লেও ছাপৰ্ট দিব পাৰিম আৰু, মই যিমানখিনি মই কৰিছোঁ সিহঁতক শিকাব পাৰিম, সিহঁতেও অলপ কৰিব পাৰিব, তেতিয়াহে সিহঁতেও অলপ চাকৰি যোগ্য হ'ব, চাকৰি পাবলৈ মানে যোগ্য হ'ব। ফাৰ্ষ্ট অফ অল এতিয়া যেনেকুৱা আমাক গভৰ্ণমেণ্টে বহুতখিনি এতিয়া এনেকুৱা নিযুক্তি প্ৰক্ৰিয়া চলাইছে, সেইকাৰণে আমিও সক্ষম হৈছোঁ যে পাবলৈ, এনেকুৱা যদি ভেকেঞ্চি আগৰ দৰে নাহিলাহেঁতেন আমিও নাপালোহেঁতেন, আৰু কষ্টৰ লগতে ভেকেঞ্চি অহাৰ কাৰণে আমি তাতে এপ্লাই কৰিব পাৰিছোঁ, আৰু সেইকাৰণে চাকৰিটো ল'ব পাৰিছোঁ। আৰু মোৰ মনৰ পৰা এটা কথা আছে কি, মোৰ এইবাৰ লাষ্ট এটেম আছিলে ইণ্ডিয়ান আৰ্মীত, আৰু ইণ্ডিয়ান আৰ্মীত লাষ্ট এটেমতে মই পালোঁ, মই দুইবাৰ এটেম কৰিছিলোঁ, দুইবাৰ এটেমত মোৰ অলপ কিবা কাৰণে বেয়া হৈছে, একবাৰটো ডকুমেণ্টছৰ কাৰণে ওলাইছিলোঁ, আৰু একবাৰ মোৰ ফিজিকেলটোৱে অলপ বেয়া হৈছিলে, সেইকাৰণে ওলাই খাইছিলোঁ, কিন্তু এইবাৰ লাষ্ট এটেম হোৱাৰ কাৰণে আৰু মই পালোঁ, সেইটোৱে বহুত ভাল লাগিছে। মই ভাবিছিলোঁ এইবাৰ কষ্টও কৰিছোঁ, কিন্তু বহুতে মানে মই মোটামুটি 6 মাহ ঘৰৰ পৰা বাহিৰত থাকিছোঁ, ট্ৰেইনিং কৰিছোঁ, বেলেগত শিকিছোঁ কেনেকুৱা কি কৰিব লাগে, সেইকাৰণে আজি এইবাৰ সফল হ'ব পাৰিছোঁ চাগে মোৰ অনুভৱ। বহুত আনন্দ লাগিল আমাক সকলোকে, ইমান ভিতৰৰ অঞ্চলত ইমান বেয়া ৰাস্তাৰ মাজতো, লগতে আৰু নদী থকাৰ স্বত্তেও পঢ়ি কষ্ট কৰি আজি সফলতা অৰ্জন কৰিছে বা অৰ্জন কৰিবলৈ সক্ষম হৈছে। মই এই ল'ৰাজনক তথা তেখেতৰ মা দেউতাক বহুত ধন্যবাদ কৃতজ্ঞ জ্ঞাপন কৰিছোঁ। আমি অতিকৈ বহুত এই অঞ্চললৈ সৌভাগ্য বা গৌৰৱ কঢ়িয়াই আনিছে আমাৰ অজয় মুৰ্মু ল'ৰাজনে। ভৱিষ্যত দিনত মই আশা ৰাখিছোঁ এইটো অজয় মুৰ্মুৰ নিচিনাই যাতে আৰু বাকী ল'ৰাবোৰো কষ্ট কৰি ফলটো যাতে এনেকৈ মানে ছাকচেছ হয়। এই গাঁওখনত একচুৱেলি আমাৰ 11টা ছুপাৰভাইজ আছে, নাম্বাৰ 1 ডুঙাৰগাঁও, এই ফাৰ্ষ্ট চাকৰি ডিফেন্সত, সেইকাৰণে গভৰ্ণমেণ্টকো আমি অন্তৰৰ ফালৰ পৰা আমাৰ সকলো ৰাইজে ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ।